বিশিষ্ট শ্ৰমিক নেতা অৰ্থনৈতিক বিশ্লেষক বিশ্লেষক অনন্ত কলিতাৰ আজি প্ৰথম মৃত্যুবাৰ্ষিকী প্ৰথম মৃত্যুবাৰ্ষিকী উপলক্ষে তেখেতৰ স্মৃতিত মঙলবাৰে মহানগৰীৰ লক্ষ্মীৰাম বৰুৱা সদনত সোঁৱৰণী সভা আৰু স্মৃতিগ্ৰন্থ উন্মোচন কৰা হয় এই অনুষ্ঠানত উপস্থিত থাকে বিশিষ্ট চিন্তাবিদ ডঃ হীৰেণ গোহাঁই বড়ো সাহিত্য সভাৰ প্ৰাক্তন সভাপতি তৰেন বড়ো বিশিষ্ট বামপন্থী নেতা হেমেন দাস প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক নিতুমণি শইকীয়া নতুন সাহিত্য পৰিষদৰ সভাপতি ৰবিন্দ্ৰ কুমাৰ দাস আৰু প্ৰয়াত অনন্ত কলিতাৰ পৰিয়ালবৰ্গৰ লগতে বহু বিশিষ্ট ব্যক্তি অনুষ্ঠানত অক্লান্ত অনন্ত শীৰ্ষক স্মৃতিগ্ৰন্থ উন্মোচন কৰা হয় গ্ৰন্থখন উন্মোচন কৰে বিশিষ্ট চিন্তাবিদ হীৰেণ গোহাঁই বিশিষ্ট শ্ৰমিক নেতা ষ্টেট বেংক অৱ ইণ্ডিয়াৰ বোৰ্ড অৱ ডাইৰেক্টৰছৰ অন্যতম সদস্য আৰু যোৱা কেইবাটাও বছৰ ধৰি অতি প্ৰাঞ্জল আৰু তথ্যপূৰ্ণ প্ৰবন্ধৰে আমাৰ বৰ্তমান অসম ভাৰত আৰু বিশ্বৰ ৰাজনীতি অৰ্থনীতিবিধ অৰ্থনীতি সম্পৰ্কে বহুত জানিবলগীয়া কথা আমাৰ সমাজক জনাই থকাৰ কাৰণে তেখেত ইতিমধ্যে ৰাইজৰ মাজত পৰিচিত কিন্তু ইমান কষ্ট কৰি পৰম নিষ্ঠাৰে তেওঁ যিবোৰ প্ৰবন্ধ লিখিলে কিয় লিখিলে সেই সম্পৰ্কে আমি চিন্তা কৰা উচিত আজি তেখেতৰ প্ৰথম মৃত্যু বাৰ্ষিকী উপলক্ষে এইখন সভা হৈছে তাত বিভিন্ন ধৰণৰ মানুহ আহিছে আৰু সকলোৱেই তেখেতৰ যিটো প্ৰতিভা তেখেতৰ নিষ্ঠা তাৰ প্ৰতি সন্মান জনাবলৈ ইয়াত উপবিষ্ট হৈছে ময়ো এই সম্পৰ্কে এখন গ্ৰন্থ উন্মোচন কৰিলোঁ তেখেতৰ জীৱন সম্পৰ্কে আজি অনন্ত কলিতাদেৱৰ প্ৰথম মৃত্যু বাৰ্ষিকী আৰু তেখেতৰ সোঁৱৰণত নতুন সাহিত্য পৰিষদৰ উদ্যোগত এখন স্মৃতিচাৰণ সভাৰ আয়োজন কৰা হৈছিল তেখেতৰ সোঁৱৰণতেই অনন্ত অক্লান্ত বুলি এখন গ্ৰন্থ প্ৰকাশ কৰা হৈছে আনুষ্ঠানিকভাৱে ইয়াত উন্মোচন কৰা হ'ল ডক্টৰ গোহাঁই চাৰকে প্ৰমুখ্য কৰি প্ৰাক্তন জ্যেষ্ঠ বিধায়ক বামপন্থী নেতা হেমেন দাস ডাঙৰীয়াকে ধৰি বহু গুণী জ্ঞানী ব্যক্তি উপস্থিত আছিল মই ভাবোঁ যে অসমৰ সমাজ জীৱনত অনন্ত কলিতাৰ কেইবাটাও পৰিচয় আছিল এজন তেওঁ বেংক বিষয়া আছিল যিজন প্ৰথম অসমীয়া য'ত ষ্টেট বেংক অৱ ইণ্ডিয়াৰ সঞ্চালকমণ্ডলীৰ অন্যতম এগৰাকী সঞ্চালক হৈছিল ট্ৰেড ইউনিয়নৰ এজন লিডাৰ আছিল তাৰ বাহিৰেও তেখেত এজন ভাল লেখক নিবন্ধকাৰ আছিল অৰ্থনীতিবিদ আছিল আৰু আমাৰ কাৰণে এজন ভাল অৰ্থনৈতিক তথা ৰাজনৈতিক বিশ্লেষক আছিল আৰু তেখেতৰ অভাৱ মই অনুভৱ কৰোঁ সেইকাৰণে ইয়ালৈ আহিলোঁ